Namaskar, সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছো আজি মোৰ ফ্ৰেণ্ড এজনৰ বিয়া আছে সো এটা কুইক গেট ৰেডি উইথ মি ভিডিঅ' লৈ আহিছো গটিকে সাদৰ মেখেলা দুজোৰ উলিয়াই লৈছো কোনজোৰ পিন্ধো ঠিক নাই ফৰ্ষ্টৰ হৈছে ডাৰ্ক ব্লু কালৰত আৰু ইজোৰ হৈছে ডাৰ্ক গ্ৰীণ কালৰত আৰু এই ডাৰ্ক গ্ৰীণ কালৰটো মই নিজে বনাইছো নিজে ডিজাইন কৰিছো আৰু নিজে চিলাইছো এতিয়া এই দুইজোৰ কাপোৰত মই কনফিউজ হৈ আছো কোনজোৰ পিন্ধি যাম ডাৰ্ক গ্ৰীণজোৰ পিন্ধো নে ডাৰ্ক ব্লুজোৰ পিন্ধো তাৰপিছত আকৌ বকৰ বম্বে বৌ কৰি ডাৰ্ক গ্ৰীণ কালাৰযোৰ পিন্ধিম বুলিয়ে থিৰাং কৰি লৈছোঁ এই কাপোৰযোৰ কেনেকুৱা লাগিছে বাৰু মোৰ ডিজাইন কৰা কমেণ্ট কৰি জনাব যদি ভাল লাগিছে এতিয়া বাকী মুখৰ মেকআপখিনিও কৰি লওঁ এটা গ্ৰীণ স্মকি আই কৰি লৈছোঁ জুনবিৰি জুমকা ইয়াৰিং এযোৰ আছিল সেইযোৰকে পিন্ধি লৈছোঁ আৰু গামোচাৰে এটা হেণ্ডবেগ বনাই লৈছিলোঁ এটা পুৰণা হেণ্ডবেগৰ পৰা এইটো কনভাৰ্ট কৰি লৈছিলোঁ ইয়াৰ ওপৰত এটা মই ভিডিঅ' বনাই থৈ দিছোঁ লিংকটো বাৰু ডেছক্ৰিপশ্যন বক্সত দি দিম এই গামোচাৰ হেণ্ডবেগটো কেনেকৈ বনাইছিলোঁ চাব পাৰিব ইমান ধুনীয়াকৈ সাজি কাচি আহিছোঁ নিজে বনোৱা কাপোৰ হেণ্ডবেগ আৰু নিজে অলপ চলপ মেকআপ কৰি লৈছোঁ যিখিনি জানো কেনেকুৱা লাগিছে বাৰু মোক জনাবচোন তাৰপিছত এয়া আমাৰ কইনাজনী একদম মৰম লগা কইনাজনী আমাৰ তাৰপিছত এজনীও এজনী মোৰ ফ্ৰেণ্ডেই হয় এল এল বিত আমি তিনিজনী একেলগে পঢ়িছিলোঁ বিয়া খাই উঠি আহি থাকোঁতে ৰাস্তাতে ৰৈ অলপমান ফটোশ্বুটো উঠিলোঁ আৰু আৰু ফ্ৰেণ্ডছ মোৰ আগৰ ভিডিঅ' এটাতো মই নিজে বনোৱা কেইবাযোৰো কাপোৰৰ ডিজাইন মই আপলোড কৰি থৈ দিছোঁ চাদৰ মেখেলা নিজে বনোৱা ডিজাইন কিছুমান যদি চোৱা নাই নতুনকৈ যিসকলে মোৰ চেনেলটো আজি চাইছা মোৰ ভিডিঅ' যিসকলে আজি প্ৰথমবাৰৰ বাবে চাইছা যদি মই নিজে বনোৱা ডিজাইনসমূহ চাবলৈ বিচাৰা তেন্তে তাৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম চাব পাৰিবা এয়া অলপমান ফটো শ্বেয়াৰ কৰিছোঁ আজি দিনটোৰ এইখিনি আছিল আজিৰ ভিডিঅ'টো বাই